যোৱা ভিডিঅ'টোত আমি ক্লাছ টেনৰ চেপ্টাৰ ফাইভ আমি ষ্টাৰ্ট কৰিছিলোঁ। যোৱা ভিডিঅ'টোত আমি সমান্তৰ প্ৰগতিৰ সূত্ৰবিলাক আৰু 5.1ৰ আমি কিছুমান প্ৰশ্ন সমাধা কৰিছিলোঁ। নিশ্চয় তোমালোকে বুজি পাইছা বুলি আশা ৰাখিছোঁ। আৰু কিবা যদি বুজি পোৱাত অসুবিধা হৈছে তেনেহ'লে নিশ্চয় তোমালোকে কমেণ্ট কৰি জনাবা, ঠিক আছে? তো আজি আমি ষ্টাৰ্ট কৰিম চেপ্টাৰ 5.2 ক্লাছ টেনৰ NCERT বুকৰ পৰা, ঠিক আছে? বহুত SEBA আৰু CBSE ষ্টুডেণ্টবিলাকে চাব পাৰিব ইয়াতে, ঠিক আছে? ইয়াতে মই তোমালোকক আটাইতকৈ সহজ পদ্ধতিৰে বুজাবলৈ চেষ্টা কৰিছোঁ। নিশ্চয় তোমালোকে ভিডিঅ'টো ভালকৈ চাবা আৰু কিবা অসুবিধা থাকিলে কমেণ্ট কৰিবা, ঠিক আছে? তো নিশ্চয় তোমালোকে যোৱা ভিডিঅ'ৰ যোনটো সমান্তৰ প্ৰগতিৰ মই ইন্ট্ৰডাকশ্যন পাৰ্টটো বুজাইছিলোঁ, তো কিবা অসুবিধা থাকিলে কমেণ্ট কৰি জনাবা। তো আজি ষ্টাৰ্ট কৰোঁ, আমি চাওঁ কি দিয়া আছে 5.2 চেপ্টাৰটোত। তোমালোকে কাম এটা কৰি ল'বা, তো ষ্টাৰ্ট কৰাৰ আগতে কিতাপখন আৰু বহীটো তোমালোকে কাষতে ৰাখিবা আৰু পাৰিলে তোমালোকে লগে লগে লিখিবলৈ চেষ্টা কৰিবা যাতে তোমালোকৰ সুবিধা হয়, ঠিক আছে? চাওঁ প্ৰশ্নটো কি দিয়া আছে। ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে, সমান্তৰ প্ৰগতিৰ প্ৰথম পদ এ সাধাৰণ অন্তৰ ডি আৰু এনতম পদ এ এন তলৰ তালিকাখনৰ খালী ঠাইসমূহ পূৰণ কৰা, ঠিক আছে? তো ফাৰ্ষ্ট কুৱেশ্যন ইজ গিভেন, চাওঁ কি দিয়া আছে। এ দিয়া আছে, ঠিক আছে? তাৰপিছত ডি দিয়া আছে, তাৰপিছত আমাক এ এন দিয়া আছে, ঠিক আছে? এ মানে কি বুলি কৈছে, এ মানে প্ৰথম পদ, ঠিক আছে? ফাৰ্ষ্ট টাৰ্ম বুলি কয় প্ৰথম পদ। ডি মানে অন্তৰ বুলি কৈছে, অন্তৰ, ডিফাৰেঞ্চ, ঠিক আছে? ফাৰ্ষ্ট টাৰ্ম ডিফাৰেঞ্চ। তো এ এন মানে কি বুলি কৈছে, অন্তিম পদ বা এনতম পদ বুলি কৈছে, ঠিক আছে? অন্তিম পদ বা এনতম পদ বুলি কৈছে, ঠিক আছে? আমি লাষ্ট টাৰ্ম বুলি ধৰিছোঁ, ঠিক আছে? এইকেইটা নাম আমি মনত ৰাখিব লাগিল, মষ্ট ইম্পৰ্টেণ্ট হয় নামবিলাক। তো এই ইয়াৰ পৰা আমি অংকবিলাক কৰিব লাগিল। তো সূত্ৰটো মই ইয়াতে লিখি দিছোঁ তোমালোকে, তোমালোকক অংকটো আৰম্ভ কৰাৰ আগতে সূত্ৰটো আমি মনত পেলাই লওঁ বা সূত্ৰটো চাই লওঁ। তো এনতম পদ পদৰ সূত্ৰটো কি হয়, এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ডি হয়, ঠিক আছে? ইয়াতে এ ডি আৰু এ এনটো দৰকাৰ হয় আৰু লগতে এন দিয়া আছে। এন মানে নাম্বাৰ অফ টাৰ্মছ হয় বা পদৰ সংখ্যা, ঠিক আছে? ঠিক আছে, সূত্ৰটো মনত ৰাখি ল'বা। তো সূত্ৰটো মনত ৰখাৰ এটাই উপায়, যিমানবাৰ তোমালোকে অংক কৰিবা তোমালোকে লিখি থাকিবা সূত্ৰটো অংক কৰাৰ আগতে, তেতিয়া এক্সট্ৰাকৈ তোমালোকে সময় নষ্ট কৰি সূত্ৰটো মুখস্থ কৰাৰ কোনো দৰকাৰ নাই, ঠিক আছে? এইটো হৈছে বেষ্ট আৰু ইজি মেথড আৰু ইজি ৱে টু ৰিমাইণ্ড দিছ ফৰ্মুলা। অ'কে, নাও ষ্টাৰ্ট দ্য কুৱেশ্যন। ফাৰ্ষ্ট কুৱেশ্যন ইজ গিভেন, কি দিয়া আছে। এ দিয়া আছে, এ দিয়া আছে, ছেভেন দিয়া আছে, অ'কে, ডি দিয়া আছে কিমান, থ্ৰী দিয়া আছে আৰু এন দিয়া আছে এইট, অ'কে? তো আমাক ওলাব দিছে এ এন, হোৱাট ইজ এ এন বা এ এনতম পদটো কিমান বুলি সুধিছে। তো সূত্ৰ আমি জাষ্ট সূত্ৰ প্ৰয়োগ কৰিম আৰু সূত্ৰ প্ৰয়োগ কৰি অংকটো ওলাম, ঠিক আছে? সূত্ৰটো আমি পালোৱে, সূত্ৰটো হৈছে, ঠিক আছে? ইয়াতে চলিউশ্যন মই লিখিলোঁ, চলিউশ্যন বুলি দিয়া আছে বুলি লিখিবা, দিয়া আছে, কি দিয়া আছে, দিয়া আছে, কি দিয়া আছে, এ ইকুৱেল টু ছেভেন দিয়া আছে, ডি ইকুৱেল টু থ্ৰী দিয়া আছে, এন ইকুৱেল টু এইট দিয়া আছে, এন ইকুৱেল টু ওৱান বুলি কৈছে, ঠিক আছে? তো অ'কে, তো এতিয়া সূত্ৰটো প্ৰয়োগ কৰোঁ, সূত্ৰটো প্ৰয়োগ কৰিলে আমাৰ হৈ যাব অংকটো। সূত্ৰটো আছিল এতিয়া বুলি লিখিলোঁ, ঠিক আছে? ইনটো চেঞ্জ কৰি ল'লোঁ। সূত্ৰটো আছে এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ডি, ঠিক আছে? এ এন মানে আমি এনতম পদ বুলি গম পাইছিলোঁ, তাৰপিছত এ মানে হৈছে ফাৰ্ষ্ট টাৰ্ম, ফাৰ্ষ্ট টাৰ্ম কি দিয়া আছে বা প্ৰথম পদ কি দিয়া আছে, ছেভেন দিয়া আছে, তাৰপিছত এন মানে নাম্বাৰ অফ টাৰ্ম, নাম্বাৰ অফ টাৰ্ম কি দিয়া আছে, এইট দিয়া আছে, আৰু
এটো 1 হয় ওকে এটো 1 হয় তাৰ পিছত ডি মানে ডিফারেন্স বা পার্থক্য কি দিয়া আছে অন্তৰটো দিয়া আছে 3 ঠিক আছে 7 প্লাস 8 মাইনাস 1 মানে আমি কি পালো 7 পালো আৰু এফালে 3 আছে ঠিক আছে আমি ইয়াতে কি কৰো প্ৰথম আমি পূৰণ কৰিলো ঠিক আছে 7 প্লাস একৰ্ডিং টু মই স্টেপৱাইজ কৰি গৈ আছো 7 গুণ 21 ঠিক আছে 21 হাতে কিমান হল 28 ঠিক আছে তেনেহলে n ইকুয়াল টু আমাৰ কিমান হৈছে 28 তো আমি প্ৰথম প্রশ্ন সমাধান তো পালো নিশ্চয় তোমালোকে বুঝি পাইছা তেনেহলে আমার অ্যানসার হইছে an equal to 28 ঠিক আছে নিশ্চয় তোমালোকে বুঝি পাইছা বুলি আশা রাখিছো তো এতিয়া মোক আমি নেক্সট কোয়েশ্চন তুলে কোয়েশ্চন নম্বর 1 রে আমার নম্বর 2 টু সা তো কি দিয়া আছে দিয়া আছে বুলি লিখিলো দিয়া আছে দিয়া আছে আমাক ডি এ দিয়া আছে এ ইকুয়াল টু মাইনাস 18 দিয়া আছে তাৰ পিছত ডি আমাক দিয়া নাই ডি দিয়া নাই তো এন দিয়া আছে এন ইকুয়াল টু আমাক 10 দিয়া আছে আৰু দিয়া আছে এন ইকুয়াল টু 0 ওকে এতিয়া আমি এটো কৰিব লাগিল তোমালোকে চিন্তা নকৰিবা জাস্ট আমি ইয়াতে সূত্র বহাই দিম আৰু সূত্র দি কামটো কৰি যাওঁ ঠিক আছে আটাইতকৈ সহজ অংক বুলি ক'ব পাৰি সমান্তৰ প্ৰগতি তো এতিয়া এতিয়া সূত্রটো লিখিলো আকৌ কৈছো সূত্রটো তোমালোকে পাৰে পাৰে লিখি যাবা তেতিয়া সূত্রটো তোমালোকে এক্সট্ৰাকে মুখস্থ কৰাৰ কোনো প্ৰয়োজন নাই চাইছা লিখিবা ওকে এ প্লাস এন মাইনাস ওৱান ঠিক আছে এন মাইনাস ওৱান ডি তো চাওঁ আমাক এ এন দিয়া আছে জিৰ' তাৰপিছত এ দিয়া আছে মাইনাস 18 তাৰপিছত আমাক কি দিয়া আছে এন দিয়া আছে 10 মাইনাস 1 ওকে ডি আমাক দিয়া নাই আমাক ডি ওলাব কৈছে তো কি কৰোঁ এতিয়া চাওঁ জিৰ' লিখিলোঁ মাইনাস 18 আগতে ব্ৰেকেটটো নাইকিয়া কৰি লওঁ টেনৰ পৰা ওৱান গ'লে 9 ডি হ'ল ঠিক আছে এতিয়া আমি বাওঁ হাতলৈ আনিলোঁ জিৰ' মাইনাস টু প্লাছ হৈ গ'ল 18 আৰু এইফালে ডি থাকিল 90 অ'কে তো এতিয়া আমি ইয়াতে ডি বুলি লিখিলোঁ ঠিক আছে এইটো এই গোটেইটো আমি ৰাইট চাইডে আৰু এইটো অইল এইটো লেফ্ট চাইডে লৈ আনিলোঁ তো 18 আৰু ডিভাইডেড বাই 9 হ'ল ঠিক আছে 9 টু কেনচেল আউট কৰিলোঁ ডি ইকুৱেল টু 2 ঠিক আছে চাহ আকৌ কৈ দিছোঁ ডি ইকুৱেল টু আমি 18 বাই 9 লিখিলোঁ কেনচেল আউট কৰিলোঁ ডিফাৰেঞ্চ কি পালোঁ 2 পালোঁ ঠিক আছে নিশ্চয় তোমালোকে বুজি পাইছা যদি প্ৰথমবাৰ চাওঁতে তোমালোকৰ বুজাত অসুবিধা হয় তেনেহ'লে ভিডিঅ'টো আকৌ ৰিভিউ কৰিবা বা আকৌ ৰিপিট কৰি চাবা ঠিক আছে তো এতিয়া মোক কৰোঁ আমি নেক্সট কুৱেশ্যনটোলৈ চাওঁ কুৱেশ্যন নম্বৰ আমি 3 চাওঁ ঠিক আছে কুৱেশ্যন নম্বৰ 3 লৈ মোক কৰোঁ আমি কুৱেশ্যন নম্বৰ 3 দিয়া আছে আমাক কি দিয়া আছে চাওঁ দিয়া আছে তো আমাক এ দিয়া নাই এ আমাক ওলাব কৈছে ডি দিয়া আছে মাইনাছ 3 তাৰপিছত আমাক দিয়া আছে এন দিয়া আছে এন ইকুৱেল টু 18 দিয়া আছে আৰু এন ইকুৱেল টু মাইনাছ 5 দিয়া আছে জাষ্ট আমি সূত্ৰ প্ৰয়োগ কৰিম ঠিক আছে সূত্ৰটো লিখি লওঁ আৰু অংকটো কৰি যাওঁ এতিয়া সূত্ৰ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ 1 ডি অ'কে তো বহাই দিলোঁ এন আমাক দিয়া আছে মাইনাছ 5 আৰু এ দিয়া আছে এ কিমান দিয়া আছে আমাক দিয়া নাই এ বুলি লিখিলোঁ এন দিয়া আছে 18 দিয়া আছে 18 মাইনাছ 1 ডি দিয়া আছে আমাক ডিফাৰেঞ্চ কিমান দিয়া আছে মাইনাছ 3 দিয়া আছে অ'কে তো এইখিনি আমাক দিয়া আছে চাওঁ এতিয়া চাওঁ মাইনাছ 5 ইকুৱেল টু এ আমি ব্ৰেকেট ৰিলিজ কৰিলোঁ চ' এইটো ইকুৱেল নহয় প্লাছ হয় 18ৰ পৰা 1 গ'লে 17 ইনটু মাইনাছ 3 হ'ল তো মাইনাছ 5 ইকুৱেল টু এ প্লাছ চাওঁ তো মাইনাছ হ'ব ঠিক আছে 17 3 যা 51 হয় মাইনাছ 51 চ' এইটো মাইনাছ কৰিব লাগিব অ'কে মাইনাছ 51 হ'ব ঠিক আছে পেজটো সলাই লওঁ তো আমি পাইছিলোঁ কি মাইনাছ 5 ইকুৱেল টু এ মাইনাছ 51 পালোঁ ঠিক আছে
तो ए तो आमी याते राखिलो तो सा माइनस फाइव आसे ए इक्वल साइड की आसे माइनस फाइव आरो माइनस की होल माइनस फाइव फिफ्टी वन तो प्लस फिफ्टी वन हो ओके तो एतिया ए इक्वल टू आमार की होल फिफ्टी वन और पर जो फाइव माइनस को आमार फोर्टी सिक्स हो ओके फोर्टी सिक्स तो ए आमी किमान पालो फोर्टी सिक्स पालो ठीक आसे तो तुम लोग भेरिफाइ करा फोर्टी सिक्स जो आम फाइव प्लास कर छः पाँच एगार पाँच ठीक है तो इनेक आम लगे अंक तो ठीक है इतना आम मूँ नेक्स्ट क्वेश्चन नेक्स्ट क्वेश्चन क्वेश्चन नम्बर टू लाँ क्वेश्चन नम्बर टू की दिया तुम लोग तो मैं क्वेश्चन नम्बर टू तो लिखी लैस कैसे तलर प्रति उत्तर तो बासी उलिया और कारण दर्शा ठीक है शुद्ध उत्तर तो बासी उलिया कैसे और कारण तो दर्शा कैसे कि कारण तो सौ इतना क्वेश्चन नम्बर वन कि दिया टेन दिया सेवेन दिया फोर दिया समान प्रगति तो कि कैसे ये समान प्रगति सरी ये नई समान प्रगति तो त्रिशतम पद तो कि कैसे त्रिशतम पद ठीक है आम सूत्र प्रयोग कर ऊलाब पार तो त्रिशतम पद तो कि हम त्रिशतम पद तो ठीक है तेनाली आम के सूत्र तो प्रयोग कर लगे मैं इतने तलते तुम लोग सब तो कर देखा दी आसो चाह ला तो आम दिया कि दिया सल्यूशन तो कैनक हम आम दिया ए पी तो दिया ए पी इज एने टेन सेवेन एंड फोर दिया डट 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 एंड आम ऊलब कैसे त्रिशतम पद ऊल कैसे त्रिशतम पद मानने एन इक्वल टू एन इक्वल टू थार्टी ठीक है त्रिशतम पद बुली कैसे आम ए नन इक्वल टू थार्टी आम दिया थार्टी इक्वल टू व्हाट बुली कैसे आम ए थार्टी ऊल कैसे ठीक है तो आम के उलिया एक उलियार कारण आम लगे चाँ प्रथम आम ए पाल ए इक्वल टू टेन प्रथम पद तो आम कि दस है तार पद डिफारेस उलियब लगे डिफारेस डिफारेस इक्वल टू कि जास्ट माइनास कर ठीक है ए टू माइनास ए वान ठीक है ए टू माइनास ए वान ठीक है यू ए वान है ए टू तेनालीराम कि हम सेवेन माइनास टेन हम सेवेन माइनास टेन इक्वल टू माइनास थ्री हम ठीक है आम डिफारेस कि माइनास थ्री से नेक्स्ट आम दिया एन दिया ओके एन इक्वल टू आम कि थार्टी दिया एन इक्वल टू आम कि थार्टी दिया ओके इतना आम जास्ट सल्व कर दूँ तो सौ सूत्र तो आसिल ए एन इक्वल टू ए प्लस एन माइनास वान डि ठीक है तो आम ए थार्टी ऊल लगे ए थार्टी बुली लिखिल ठीक है एन मान थार्टी है यहाँ एनर ठाईत थार्टी बुली लिखिल तुम लोग लिखा ठीक है ए मान फार्ष्ट पद कि आसिल प्रथम पद दस है एन आम एन दिया थार्टी ठीक है माइनास वान तो ब्रेकेट दिल डिफारेस आम पाल माइनास थ्री ओके तो ये चाँ टेन ब्रेकेट रिलीज कर दूँ प्लस थार्टिर पर वन गोले किमान होल आमार ट्वेंटी नाइन और ट्वेंटी नाइन पूरण थार्टी होल सॉरी थ्री होल ट्वेंटी नाइन इंटू माइनास थ्री ठीक है इतने पूरण कर लो ट्वेंटी नाइन थ्री ठीक है न तीन सत्ताईस एफाले तीन छः सात आठ तीन छः सात आठ एटी सेवेन हम एटी सेवेन तो टेन माइनास आम कि पाल टेन माइनास कि पाल माइनास एटी सेवेन पाल ओके टेन गोले आम कि हम सेवेन्टी सेवेन हम माइनास हम ठीक है तो आम कि पाल टेन माइनास एटी सेवेन सेवेन्टी सेवेन माइनास सेवेन्टी सेवेन पाल ठीक है कैनिक माइनास सेवेन्टी सेवेन है कम आम चाँव प्रगति दिया टेन सेवेन फोर दिया कि अर्डार दिया डिक्रीजिंग अर्डार अधक्रम दिया फोर पीछे निश्चय आम वन वानर पीछे आम विगत्मक संख्या और ऋणात्मक संख्या सो आम कि हम माइनास सेवेन्टी सेवेन हम थार्टी कि त्रिशतम पद तो आम माइनास सेवेन्टी सेवेन हम ठीक है निश्चय तुम लोग बुझी पासा क्यों हल आम गम पाल कारण तो तेहले आम अपन तो लाँ अपन तो किपन नम्बर सी आम शुद्ध उत्तर हम ठीक है तो एक आम क्वेश्चन नम्बर टू तो आम लगे क्वेश्चन नम्बर टू दिया कि दिया माइनास थ्री माइनास हाफ
আৰু দিয়া আছে 2 এই সমান্তৰ প্ৰগতিটো 11 তম পদটো লাব লাগে ঠিক আছে তো ইয়াতে -3 দিয়া আছে -2 দিয়া আছে আকো পজিটিভ মানে উৰ্ধক্ৰমত গৈ আছে ঠিক আছে এসেন্ডিং অৰ্ডাৰত গৈ আছে তো আমি এ বি সি পোৱা কোনটো হয় সোর্স কৰিব লাগে ঠিক আছে একেদৰে আমি সূত্ৰ প্ৰয়োগ কৰি কও চাও তো কৰি চাও তো আমাৰ এ পি দিয়া আছে সলিউশন লিখিলো গিভেন তো কি দিয়া আছে এ পি ইজ এ পি টু কি দিয়া আছে -3 দিয়া আছে -2 এণ্ড 2 অ'কে ডট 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 দিয়া আছে তো উই হ্যাভ টু ফাইন এ এন ইকুয়াল টু ঠিক আছে এ এন নহয় এ 11 ঠিক আছে এ 11 টু ৱাট এন ইকুয়াল টু 11 ঠিক আছে এইখিনি আমাক দিয়া আছে তো এইখিনিৰ পৰা আমি চাওঁ প্ৰথম আমি এ কিমান পালোঁ এ -3 পালোঁ ডিফাৰেঞ্চ কি পালোঁ চাওঁ ডিফাৰেঞ্চটো চোৱা কেনেকৈ কৰিবা এ টু -A1 হয় যিহেতু পিছৰটো -2 -3 হ'ব ঠিক আছে তোমালোকে সুধিব পাৰে ইয়াতে মাইনাছ কিয় ইমান হ'ল ঠিক আছে এইটো হাফটোৰ কাৰণে এটা মাইনাছ আছে আৰু যিহেতু আমাৰ ফৰ্মুলাটো আছিল এ টু -A1 চ' এ -2 এইটো হয় আৰু এ -2 3- হয় অ'কে এতিয়া চাওঁ হাফ ঠিক আছে -A প্লাছ হ'ল ইফালে 3 হ'ল মই কাষতে কৰি দিলোঁ ইয়াতে কেনেকৈ হয় ভগ্নাংশ যোগ কৰিব লাগিল চাওঁ মই সৰহকৈ আছে 2 আছে 2 লিখিলোঁ তো -1 আছে -1 আছে 3 × 6 ঠিক আছে +6 ঠিক আছে এইটো আকৌ চাবা তোমালোকে 5/2 হ'ল ঠিক আছে আমাৰ কিমান হৈছে 5/2 হ'ল 5/2 মানে কিমান হ'ব 2.5 হয় ঠিক আছে মই ইয়াতে 5/2 বুলিয়ে লিখিলোঁ ঠিক আছে ভগ্নাংশতে লিখি থৈ দিলোঁ এতিয়া জাষ্ট আমি সূত্ৰ প্ৰয়োগ কৰিম আৰু লিখি লওঁ চাওঁ সূত্ৰটো আছিল এনেকুৱা এ এন ইকুৱেল টু এ প্লাছ এন -1 ডি অ'কে তো এ এন তো এ আমাক 11 ওলাব কৈছে 11তম পদ তো এ মানে আমি পালোঁ -3 প্লাছ এন মানে কি আছিলে 11-1 ডি মানে হৈছে ডিফাৰেঞ্চ কিমান পালোঁ 5/2 অ'কে 5/2 পালোঁ তো -3 হ'ল প্লাছ এঘাৰৰ পৰা এক গ'লে আমাৰ কিমান হ'ল 10 হ'ল 10 × 5/2 2 কেনচেল কৰিলোঁ 5 কিমান পালোঁ -3 প্লাছ -3 প্লাছ পালোঁ 5×5 = 25 এতিয়া 25ৰ পৰা আমি কি কৰিলোঁ মাইনাছ কৰিলোঁ 3 মাইনাছ কৰিলে কিমান পাব আমি 22 ঠিক আছে 22 আমাৰ অপশ্যনত আছেনে নাই চাওঁ ঠিক আছে অপশ্যনটো লৈ যাওঁ আমি তো অপশ্যনটোত 22 আছেনে নাই ঠিক আছে অপশ্যনটো 22 আছে বি ইজ দ্য কারেক্ট এনসাৰ ৰিজনটো এইটোৱে আমি কৰি দেখালোঁ ঠিক আছে তাৰ বিশেষ একো ৰিজন লিখাৰ দৰকাৰ নাই তো বি ইজ দ্য আমাৰ কারেক্ট এনসাৰ চ' তো আমি কুৱেশ্যন নম্বৰ 2 কমপ্লিট কৰিলোঁ নাও উই মুভ টু দ্য নেক্সট কুৱেশ্যন নম্বৰ 3 তো কুৱেশ্যন নম্বৰ 3 কি দিয়া আছে চাওঁ বা কেনেকুৱা ধৰণৰ প্ৰশ্ন দিয়া আছে আই থিংক কি হ'ব একেই সূত্ৰ প্ৰয়োগ কৰিব লাগিল যদি সূত্ৰ প্ৰয়োগ নকৰাও কিছুমান কৰিব পাৰোঁ ঠিক আছে এতিয়া সূত্ৰটো আমাক দিয়া আছে আমি যি সূত্ৰটো পাইছোঁ সেই সূত্ৰতে কৰিলে সহজতে আমি ওলাব পাৰিম অ'কে ন আমি মুভ কৰোঁ কুৱেশ্যন নম্বৰ 3 চাওঁ তো কুৱেশ্যন নম্বৰ 3 দিয়া আছে তল সমান্তৰ প্ৰগতিটো খালী ঘৰকেইটাৰ লুপ্ত পদসমূহ ঠিক আছে মিচিং টাৰ্মটো আমি নিৰ্ণয় কৰিব কৈছে ঠিক আছে উই হেভ টু ফাইণ্ড দ্য কি ব্লেংক টাৰ্ম তো কুৱেশ্যন নম্বৰ 3 প্ৰথম প্ৰশ্নটো চাওঁ আমাক দিয়া আছে 2, বাকচ দিয়া আছে 26 দিয়া আছে মিডিল টাৰ্মটো আমি ওলাব কৈছে বা মিডিল টাৰ্মটো কি হ'ব ইয়াতে আমি 2 লিখিলোঁ ইয়াতে মিডিল টাৰ্মটো কি হ'ব আৰু ইফালে 26 আছে মিডিল টাৰ্ম ঠিক আছে ইয়াতে আমি সূত্ৰ প্ৰয়োগ কৰিও কৰিব পাৰোঁ বিনা সূত্ৰটো কৰিব পাৰিছোঁ চৰি পাৰোঁ তো কেনেকৈ বিনা সূত্ৰত প্ৰয়োগ কৰি চাওঁ তো মই তোমালোকক শিকাই দিছোঁ যদি কোনো এটা বস্তু বা কোনো দুটা সংখ্যা যদি মিড পইণ্ট বা দুটাই হওক তিনিটাই হওক বা চাৰিটাই হওক তো যদি মিড পইণ্ট ওলাব লগা হয় তেনেহ'লে সূত্ৰটো আছিল মিড পইণ্টৰ সূত্ৰ তোমালোকে পাইছা চাগে যদিও পোৱা নহয় চাই লোৱা দুটা সংখ্যাৰ যোগফল ঠিক আছে ডিভাইডেড বাই 2 হয় ঠিক আছে মিড পইণ্ট ইজ ইকুৱেল টু কি হয় এইটো হয় সূত্ৰ ঠিক আছে প্ৰথম পদ আৰু অন্তিম পদটো যোগ কৰি আমি 2ৰে হৰণ যদি কৰোঁ তেনেহ'লে কি পাওঁ আমি মধ্য পদটো পাওঁ 26, 28 হ'ব আৰু 2 ডিভাইড কৰিলে কিমান হ'ব আমাৰ 14 হ'ব ঠিক আছে তেনেহ'লে এনচাৰ 14 আমাৰ হ'ব ঠিক আছে তো আমি সূত্ৰত কেনেকৈ প্ৰয়োগ কৰোঁ সূত্ৰটো আমাৰ কি আছিলে এ এন ইকুৱেল টু এ প্লাছ
n minus 1 d ঠিক আছে এই খিনিতে আমি কি কৰিব লাগিল a n আৰু d এই তিনিটা বস্তু আমি জানিব লাগিল ঠিক আছে আমি এই তিনিটা বস্তু জানো নে নাই বা বিচাৰি পাও নে নাই চাওঁ ইয়াতে ঠিক আছে এ প্ৰথম পদ যেটো প্ৰথম পদ আমি ইয়াক পাইছো 2 হ'ব ঠিক আছে তো ডিফারেন্স ঠিক আছে ইয়াতে ডিফারেন্স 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 উলাবৰ কাৰণে আমি তো সূত্রটো আছিল d equal to a2 minus a1 ঠিক আছে কিন্তু ইয়াতে a2 নাই ঠিক আছে তেনহলে আমি ডিফারেন্স উলাব নোৱাৰো তেনহলে আমি এটো কৰিব নোৱাৰো সূত্র প্ৰয়োগ কৰি ঠিক আছে তো সূত্র প্ৰয়োগ কৰি কিয় কৰিব নোৱাৰো তেনহলে আমি সূত্র প্রয়োগ করবই লাগিব যদি করবই লাগিব তেনহলে ডি বাই হুক বাই প্রয়োগ আমি কি করব লাগিল ডি টু উলাব লাগিল কেনেকে ডি টু উলাও চাও তো এন টু তো আমি পাইছো এন ইকুয়াল টু আমার দ্বিতীয় পদ উলাব লাগে ঠিক আছে এন মানে টু নম্বর টু বা দ্বিতীয় পদ তো আমার উলাব লাগে সেকেন্ড নাম ঠিক আছে তো ডি কেনেকে উলাও চাও চাই লওয়া ডি উলাবর কারণে আমি লাস্ট টার্মর সহায় লোক লাস্ট টার্মটো আমাক দিয়া আছে এ এন ইকুয়াল টু 26 ঠিক আছে এ এন বুলি লিখিও এনৰ ঠাইত আমি তিন নম্বৰ পদ বুলি গম পাইছোঁ তো এ থ্ৰী ইকুৱেল টু আমি কি পাইছোঁ 26 পাইছোঁ অ'কে ভালকৈ চাই ল'বা তোমালোকে কেনেকৈ কৈছোঁ 26 এ আমি কি পাইছোঁ এ থ্ৰী ইকুৱেল টু 26 ঠিক আছে তিনিটা পদ আছে তো এতিয়া চাওঁ এ আমি পালোঁ এ ছেম হ'ব টু হ'ব এতিয়া কি লাগিল আমাক এন লাগিলে এন ইকুৱেল টু আমি গম পালোঁ থ্ৰী ঠিক আছে এতিয়া সূত্ৰ প্ৰয়োগ কৰোঁ সূত্ৰ ৰিপিট ফৰ্মুলা ইউজ কৰিব লাগিল এ এন ইকুৱেল টু এ প্লাছ এন অ' মাইনাছ ওৱান ডি ঠিক আছে এ এন মানে আমি পালোঁ এ এন 26 হয় এ 26 হ'ল তাৰপিছত এ মানে আমি পালোঁ ছৰি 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 ইকুৱেল হ'ব এ মানে হৈছে টু প্লাছ এন মানে হৈছে থ্ৰী মাইনাছ ওৱান ডি ডিফাৰেঞ্চ আমি ওলাব লাগিল 226 ইকুয়াল টু টু প্লাছ থ্ৰী মাইনাছ ওৱান মানে টু ডি হ'ল ঠিক আছে এতিয়া চাওঁ 26 এতিয়া চাওঁ তো 26 মাইনাছ আমি টু কৰিলোঁ ইকুৱেল টু টু ডি কৰিলোঁ তো মই ইয়াতে কাষতে কৰি দিছোঁ 26ৰ পৰা টু মাইনাছ কৰিলে কিমান হয় 24 হয় ইফালে ডিভাইড টু ইনটু ডি পালোঁ 12 ঠিক আছে তো ডি ইকুৱেল টু আমি কি পালোঁ 12 পালোঁ অ'কে এতিয়া আমি ডি পালোঁ নিশ্চয় এতিয়া চাওঁ কুৱেশ্যনটোলৈ চাওঁ আমি এ পাইছিলোঁ এ টু পাইছিলোঁ এ এন পাইছিলোঁ আৰু ডি কিমান পালোঁ 12 পালোঁ ঠিক আছে সূত্ৰ প্ৰয়োগ কৰিও এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান আকৌ কৈছোঁ সূত্ৰটো তোমালোকে বাৰে বাৰে লিখিবা ঠিক আছে আমাক এ টু ওলাব লাগে এ মানে আমি 2 পালোঁ এন মানে যিহেতু 2 মাইনাছ 1 ডি মানে 12 পালোঁ অ'কে তো এ টু ইজ ইকুৱেল টু 2 প্লাছ ব্ৰেকেট ৰিলিজ কৰোঁ 1 ইনটু 12 হ'ল ঠিক আছে তো এ টু ইকুৱেল টু 2 প্লাছ 2 ইকুৱেল টু 4 হ'ল চৰি চৰি 12 হয় এইটো 24 হ'ল ঠিক আছে আগৰ অংকটোৰ লগত মিলিছে নাই চাওঁ ঠিক আছে ইয়াতে আমি ভুল কৰিলোঁ 12 যোগ ঠিক আছে 2 হয় 14 হয় চৰি দেই এইফালে 14 হ'ব ঠিক আছে আগৰটোৰ লগত আমি মিলাই চাওঁ 14 ওলাইছিলে নাই চাওঁ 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 আমি ঠিক আছে চাই লওঁ 2 নম্বৰ কুৱেশ্যনটো আছিলে 2 ব্লেংক আছিলে 26 ইয়াতো 14 ওলালে ইয়াতো 14 ওলাইছে ঠিক আছে আমি উইডাউট এনেকুৱা সূত্ৰ প্ৰয়োগ কৰিব পাৰোঁ আৰু এনেকুৱা আমি সূত্ৰ প্ৰয়োগ কৰি কৰিব পাৰোঁ যিহেতু ঠিক আছে যিহেতু আমি ইয়াতে সূত্ৰ পাইছোঁ তেনেহ'লে তোমালোকে সূত্ৰ প্ৰয়োগ কৰি চাবা ঠিক আছে আমাক পৰীক্ষাত যদি আহে আমি ডাইৰেক্ট আমি এনেকুৱা ফিল আপ কৰিলে হ'ল তাতে কোনো কৰাৰ দৰকাৰ নাই ঠিক আছে এনেকুৱা প্ৰশ্ন আগতে অহা নাই বা পিছতো আহিব নালাগে ঠিক আছে তথাপিও তোমালোকক কৈ দিছোঁ এতিয়া মোক কৰোঁ নেক্সট কুৱেশ্যনটোলৈ আমি লাষ্ট কুৱেশ্যনটো মই চাওঁ কুৱেশ্যন নম্বৰ কি আছে চাওঁ 5 অ'কে তো কুৱেশ্যন নম্বৰ 5 3 কুৱেশ্যন নম্বৰ 5টো আমি চাওঁ কুৱেশ্যন নম্বৰ 5টোত কি দিয়া আছে চাওঁ ব্লেংক দিয়া আছে 38 দিয়া আছে আকৌ ব্লেংক দিয়া আছে ব্লেংক দিয়া আছে ব্লেংক দিয়া আছে
माइनास ट्वेंटी टू ठीक है कईटा टर्म आज वन टू थ्री फोर फाइव सिक्स ओके वन टू थ्री फोर फाइव सिक्स आम छटा टर्म आए ए वन ए टू ए थ्री ए फोर ए फाइव एंड ए सिक्स ठीक है तो ए सिक्स ए सिक्स ठीक है छटा टर्म आए एक आम जास्ट जो फर्मुला यूज करमुला व्यवहार करंकटा चेस्ा करम ओके तुम लोग चाहिए धुनिया के सबा और बुझे चेस्ा करा जो बुझा क्या असुविधा थके कमेंट करा ठीक है कमेंट करफसोस नक तुम लोग कमेंट तो पाले मोर भल लगे ओके इन्सपिरेशन तो पाँ इतक इतक और तुम लोग भल्के बुझा मैं जत्न कर ठीक है तो आम चाँ ए सिक्स ठीक है ए सिक्स इक्वल टू आम माइनास ट्वेंटी टू दिया आसे तो प्रथम पद आम ए नपाल ए बुली ओके इते ए सिक्स आसे छटा आसे पद ठीक है मैं इतने छटा बुली नधर एक प्रथम एरी लैसो चाँ टेक्निक तो कैनक यूज करी लैस इंसू इम्भ आए धरीसूँ ठीक है तो थर्टी एट तो आम ए वन धरी लैसो और यू ए फाइव बुली धरी लैस इंट कर वन टू थ्री फोर फाइव जाते आम करें सुविधा है ठीक है तो आम ए इकुअल टू थर्टी एट बुली धरलो और ए फाइव इज इकुअल टू माइनास ट्वेंटी टू बुली धरल ओके इतना चाँ ट्वेंटी टू तो आम लगे इतना डि लगे ठीक है डिफारेस लगे ए तो पाई एन पाई आम एन आसे ओके तो आम कि पम डि तो लगे डि के ऊलम ए सूत्र तो प्रयोग कर ए फाइव इज इकुअल टू आम ए प्लस फाइव हम फोर डि है ठीक है तो ए फाइव मानने कि है ए फाइव मानने माइनास ट्वेंटी टू पाल इकुअल ए मानने थर्टी एट पाल प्लस फोर फोर मानने फोर डि मानी से डि थकिल ठीक है तो माइनास ट्वेंटी एट सरी सरी ट्वेंटी टू माइनास यू प्लस टू माइनास हम थर्टी एट इज इकुअल टू फोर डि हल माइनास माइनास हमें माइनास साइन हम कि हम प्लस हम थर्टी फोर्टी फिफ्टी सिक्सटी हम सिक्सटी डिवाइडेड बाय फोर इकुअल टू डि ओके चार पंद्रह गुण सात है तो फिफ्टीन माइनास फिफ्टीन हल आम डिफारेस ओके माइनास फिफ्टीन आम कि पाल डिफारेस पाल ठीक है तो काशते कर दूँ चाँ आम ए थ्री ठीक है चाँ आम कि करूँ ए तो लाँ ठीक है कैनक ए तो लाँ ए वन ऊल लगे ठीक है तो ए वन आम गम पाँ ए टू आसे आम थर्टी एट ठीक है थर्टी एट थर्टी एटर पर जो ए टू ऊल्बा है जो डिफारेस तो आम माइनास कर दूँ डिफारेस तो माइनास कर पाँ ए वन पाँ ठीक है थर्टी एटर पर माइनास माइनास प्लस हल और टूवेल्व हल आम कि हल त्रिश चल्लिश पंचाश ठीक है आम क्वेश्चन एन्सार हम फार्ष्ट टर्म तो कि हम ए वन तो कि हम फिफ्टी हम ठीक है माइनास फिफ्टीन आसे फुल हल माइनास फिफ्टीन आसे ठीक है आठ तेरह फिफ्टी थ्री हल ठीक है तो फिफ्टी थ्री पाल आम ओके ये आम करल ए वन टू पाल नेक्स्ट आम ए टू ए टू तो दिया आज थर्टी एट आम ए थ्री चाँ ठीक है ए थ्री आम कि तीन नम्बर पद तो कि चाँ तो चलो स्टार्ट करता है ए इक्वल टू आम पाल कि फिफ्टी थ्री पाल डिफारेस इक्वल टू माइनास फिफ्टीन पाल एन इक्वल टू आम थ्री है ठीक है तो इतना सूत्र प्रयोग करूँ पटापट एन इक्वल टू ए प्लस एन माइनास वन डि ओके तो ए एन मानी आम ए थ्री बुली लिखिल ए मानने फिफ्टी थ्री है प्लस एन माइनास वन मीन्स आम कि हम एन मानने थ्री माइनास वन डिफारेस मानी माइनास फिफ्टीन ओके तो फिफ्टी थ्री आम पाल प्लस थ्री पर वन गले टू हल और इफाले माइनास फिफ्टीन आम डिफारेस है फिफ्टी थ्री प्लस दुई पंद्रह त्रिश है माइनास थर्टी ठीक है फिफ्टी थ्री पर थर्टी माइनास कर पाल ट्वेंटी थ्री है ठीक है यू केन चेक इट तुम लोग चेक कर तीन नम्बर पद तो ट्वेंटी थ्री है एक बी बिल्कुल ऊल्ब पारो ठीक है ए थ्री ए फोर ए फाइव ठीक है मैं ए फोर तो ऊल् दूँ ए फोर इकुअल टू कि हम बाकी एक हम ए फोर हमें
ফৰ্মুলাত কি হ'ব, এ 53 হ'ব, ডিফাৰেঞ্চ কি হ'ব, 4-1 হ'ব আৰু ডিফাৰেঞ্চ -15 হ'ব। অ'কে 53 হ'ল প্লাছ 4+1 গ'লে 3 হ'ল আৰু এইফালে -15 ঠিক আছে। তো 53 হ'ল মাইনাস হ'ব 3×5=45 45 হ'লে 50+3=8 ঠিক আছে 8 হ'ব আমাৰ কাৰেক্ট এনচাৰ ঠিক আছে। একেদৰে তোমালোকে এ 52 এনেকৈ ওলাব পাৰিবা ঠিক আছে। এ 52 মই ওলাই দিলোঁ চাওঁ, এ 5 ইজ ইকুৱেল টু 53+5-1 4 ডাইৰেক্ট মই কৰি দিলোঁ আৰু ইনটু -15 হ'ল ঠিক আছে। তো 53 মাইনাছ হ'ব 4×15 ঠিক আছে কিমান হ'ব, 4×15 কিমান হয় 60 হয়। তো 60 হ'ল, 60×53 আমি মাইনাছ কৰিলোঁ কিমান পালোঁ 7 পালোঁ ঠিক আছে। 7 60 ইজ গ্ৰেটাৰ চ' আমি -7 পালোঁ ঠিক আছে। -7 ইজ দ্য কাৰেক্ট এনচাৰ ঠিক আছে। একেদৰে এনেকৈ তোমালোকে কুৱেশ্যনবিলাক সমাধানবিলাক কৰিব পাৰিবা ঠিক আছে। আজিলৈ আমি ইমানতে শেষ কৰিলোঁ, নিশ্চয় আমি বুজি পাইছোঁ। তো কিবা অসুবিধা থাকিলে তোমালোকে কমেণ্ট কৰিবা, কমেণ্ট কৰিলে আৰু লাইক কৰিবা, কমেণ্ট কৰিলে মই কি হয় ইনস্পিৰেশ্যনটো হয় আৰু তোমালোকক ইয়াতকৈ আৰু সহজ পদ্ধতিৰে মই বুজাবলৈ এনাৰ্জি পাওঁ ঠিক আছে। তো আমি লগ পাম নেক্সট ভিডিঅ'টোত, আজিৰ কাৰণে ইমানতে সমাপ্ত কৰিলোঁ। থেংক ইউ।